জীৱন্ত আগ্নেয়গিৰি সেই দেখিলোঁ আমাৰ যে এই বাহিৰত আছে এই পঠন পাঠনৰ ইতিহাস হিষ্ট্ৰি অফ ৰিডিং এটা আপোনালোকে জানে এটা মালাময়ৰ এটা কবিতা আছে ইজিপুৰ বোলা এটা কবিতা আছে কবিতা নহয় গল্প নাটকীয় ধৰণৰ গল্প তাত এটা কোঠালীত এখন টেবুলৰ ওপৰত এখন কিতাপ মেলি থোৱা আছে কিতাপবিলাকৰ তেনেকুৱাই কিতাপখন মেলি থোৱা থাকে পাঠকৰ পাহাৰীৰ কাৰণে লাইব্ৰেৰীটো আমাৰ কাৰণে কিতাপবিলাক ৰৈ থাকে মেলি থোৱা কিতাপখন যে আমি কেনেকৈ তাৰ মুখামুখি হওঁ আমাৰ এতিয়া শ্ৰীমন্ত শংকৰদেৱে ভাগৱত পুৰাণ পঢ়িছিলে মহেন্দ্ৰ কন্দলীৰ তলত ভাগৱত পুৰাণখন আছিলে এখন কথাগুৰু চৰিত্ৰও কয় অন্যান্য চৰিত্ৰও কয় পিছত আকৌ জগদীশ মিশ্ৰই পঠোৱা ভাগৱত পুৰাণখন তেখেতে পঢ়িবলৈ পালে আৰু ভাগৱত পুৰাণ পঢ়িয়া পঢ়াৰ পিছত অসমীয়া সংস্কৃতিলৈ তেখেতে কি অৰিহণা যোগালে সেইবিলাক আমি সকলোৱে জানো শংকৰদেৱ মাধৱদেৱ বা লক্ষ্মীনাথ বেজবৰুৱাই শংকৰদেৱ মাধৱদেৱ কেনেকৈ পঢ়িছিলে বা কুৰি শতিকাত ধৰক এতিয়া আমাৰ মই কৃষ্ণকান্ত সন্দীপৰ কথা ক'লোৱে দিলে কৃষ্ণকান্ত সন্দীপৰ তিনিখন গ্ৰন্থ নৈশ্য ধৰি যশস্বী লোক ইন ইণ্ডিয়ান কালচাৰ সেইটো বন্ধ তেখেতে যশস্বী লোকখন কেনেকৈ পঢ়িলে বা নৈশ্য চৰিত্ৰখন কেনেকৈ পঢ়িলে সেইটো বন্ধখন কেনেকৈ পঢ়িলে বা ডক্টৰ বাণীকান্ত কাকতীয়ে নামঘোষাখন কেনেকৈ পঢ়িলে নামঘোষাখন আমি সাধাৰণতে স্থগিত লৈ পেলাই নামঘৰত পঢ়োঁ গোঁসাই ঘৰত পঢ়োঁ মুক্তিত্ব মিস্ত্ৰীৰ যিটো সেই কথাখন হওঁ ৰসময় মাগৰ বসতি সেইটো স্থগিত লৈ পেলাই পঢ়োঁ কিন্তু বাণীকান্ত কাকতীয়ে পঢ়াৰ লগে লগে নামঘোষাই এটা বেলেগ তাৎপৰ্য লাভ কৰিলে যেনে আমি জানো যে ৰবেন্দ্ৰী কথাৰ এটা লক্ষণ হ'ল যে ই আত্মপ্ৰকাশ মানে লেখকৰ ব্যক্তিগত অনুভূতিৰ প্ৰকাশ গতিকে ইয়াতে নামঘোষাখন বাণীকান্ত কাকতীয়ে দেখুৱালে এই মাধৱদেৱ পুৰুষৰ ব্যক্তিগত অনুভূতিৰ প্ৰকাশ হিচাপে দেখুৱালে গতিকে তেনেকুৱা এইটো মই যে কৈছোঁ হিষ্ট্ৰি অফ ৰিডিং বা পশ্চিমত তেনেকৈ ফেনমেনলজি অফ ৰিডিং বুলি কয় জৰ্জ পুলে বুলি এজন বেলজিয়ামৰ সমালোচক আছিলে তেখেতে কৈছিলে ফেনমেনলজি অফ ৰিডিং এতিয়া পঢ়িছে কেনেকৈ আপুনি পাঠ কেনেকৈ কৰিছে যেনেকৈ ছবি এখন গেলেৰীত চিত্ৰ গেলেৰীত চোৱা যায় বাওঁফালৰ পৰা চোৱা যায় সোঁফালৰ পৰা চোৱা যায় ওপৰৰ পৰা চোৱা যায় তলৰ পৰা চোৱা যায় সকলো ফালৰ পৰা লক্ষ্য কৰা যায় তেনেকৈ সাহিত্য পাঠ এটাও তেনেকৈ বিভিন্ন ফালৰ পৰা চোৱা যায় মই তাৰে এটা উদাহৰণ কৈছোঁ মই অসমীয়া পঠন পাঠনৰ ইতিহাসৰ এটা মুহূৰ্ত হিচাপে এই প্ৰবন্ধটোলৈ মই আঙুলিয়াব খুজিছোঁ জীৱন্ত আগ্নেয়গিৰি এইটো গংগাৰ পানীৰে গংগা পূজা কৰাৰ নিচিনা মই অকণমান পঢ়ি দিছোঁ তাৰে আপোনালোকক আকৌকেইটা সৰু সৰু জীৱন্ত আগ্নেয়গিৰি মানে আপোনালোকক এটা কথা মই ক'ব খুজিছোঁ যে মুনিন বৰকটকীয়ে ইয়াত যেন অম্বিকাগিৰি ৰায়চৌধুৰীৰ জীৱন আৰু প্ৰীতিৰ সৈতে মুখামুখি হ'বলৈ গৈ তেওঁ নিজৰ সৈতে সংগ্ৰামত লিপ্ত হৈছে যেনে এটা পাঠক পাঠোদ্ধাৰ কৰিবলৈ গৈ পেলাই মানুহে যেনেকুৱা এটা সংগ্ৰামত মগ্ন হৈ পৰে ঠিক তেনেকুৱা ধৰণে জীৱন্ত আগ্নেয়গিৰি এইটো প্ৰথম বাক্য ৰূপকল্পটো শুনাত আপচু এনেকৈ উদ্ভৱ যেন লাগিব পাৰে কিন্তু অসমৰ আন এগৰাকী সমগোত্ৰীয় তৃতালদৰ্শী ঋষি সদৃশ দাৰ্শনিক পূৰ্বশ্ৰী নমলকান্ত ভট্টাচাৰ্যৰ অগ্নিব্ৰজ বজ্ৰ ঐতিহ্যৰ উত্তৰ সাধক অম্বিকাগিৰি ৰায়চৌধুৰী আন কোনো ৰূপত কল্পনা কৰিবলৈ হওক নাযায় অন্য কোনো বৰ্ণনা এই অগ্নিস্ফুলিংগ সম ব্যক্তিত্বৰ আৰু প্ৰতিভাৰ প্ৰকৃত পৰিচয়ক যেন নালাগে অম্বিকাগিৰিয়ে যাৱজ্জীৱন বিদ্ৰোহৰ অগ্নি বৰষিছিল হি ব্ৰিডেড ফায়াৰ উষা নিশাহত বিপ্লৱৰ জুই ৰাঙনি সিঁচিছিল যদিও তেওঁ অকল ফায়াৰ ইটাৰ আছিল বুলি ক'লে অন্যায় কৰা হ'ব তেওঁৰ স্থান আছিল ইংৰাজী প্ৰফেটৰ ঠাইত কাৰ্লাইলৰ বা বাইবেলৰ প্ৰফেটৰ অস্থিৰতা তীব্ৰতা গৃহ প্ৰত্যয়ৰ উন্মাদনাই অম্বিকাগিৰিক প্ৰদান কৰিছিল এটা অসাধাৰণ ব্যক্তিত্ব অল্ডো ছাক্সলি বাৰ্টন ৰাছেল প্ৰভৃতিক ৱাকিং এনচাইক্লোপিডিয়া বুলি কোৱা হয় একেদৰে অম্বিকাগিৰিও এটা চলন্ত আগ্নেয়গিৰি নাছিল নে আছিল চলন্ত নহ'লেও জীৱন্ত আগ্নেয়গিৰি দ্বিতীয়টো অনুচ্ছেদ অলপতে আমাৰ সুবিখ্যাত ইংৰাজী কাকত এখনত বতুৰ আছাম ট্ৰিবিউন স্বৰ্গীয় জ্ঞাননা আকবৰা সম্পৰ্কে লিখা সম্পাদকীয় এটাত এক মাৰাত্মক ভ্ৰমবশত সত্যনাথ বৰাৰ বৰপুতেক অম্বিকাগিৰি বৰাৰ কথা লিখা আছিলে আচলতে তেখেত অম্বিকানাথ বৰা সত্যনাথ বৰাৰ ল'ৰা অম্বিকানাথ বৰা জ্ঞাননাথ বৰা কিন্তু ইয়াত অম্বিকাগিৰি বৰা বুলি লিখা হৈছিল সি এটা অসাধাৰণ ভুলৰ বেছি একো নাছিল কিন্তু ক'বৰ মন যায় দেয়াৰ বাই হেংছ এ টেইল এইটো মুনিন বৰকটকীৰ ঠিক তেনেকুৱা ধৰণৰ ভাষা
এই ন ধৰ্তব্য গুৰুতৰ যেন কিবা এটা তাৎপৰ্য আছিল। সৰসতা, বিশ্বভাষিতা আৰু বিনয় নম্ৰতাৰ প্ৰতিমূৰ্তি স্বৰ্গীয় অম্বিকানাথ বৰা আৰু দেখা হলেই আমাৰ মনত ইতিমধ্যে কাষৰ সংসাৰ কৰা বজ্ৰনীলাধৰ নিজ্ঞ প্ৰমণ ৰাগেড আনস্পিয়াৰিং হংসান নম্বিকাগিৰি ইয়াতকৈ বিপৰীত দুটা ভাৱমূৰ্তি দুজন ব্যক্তিয়ে কল্পনা কৰিব পাৰিনে? অম্বিকাগিৰিৰ মৃত্যুতিথি আগে আগে মোৰ প্ৰায়কৈ অবিস্মৰণীয় আচলজন আগ্নেয়গিৰি অম্বিকাগিৰিয়ে মনত পৰে। মই যিটো কথা মন কৰিছোঁ, তেখেতে কিবা এটা কথা ক'বলৈ গৈছে, তাক কোনো কিছু সুৱগী আহিছে, জীৱন্ত আগ্নেয়গিৰি নহয়, বস্তুটো আপচু, মানসিক বৰ্ণনাটো অকণমান আপচু, আকৌ সেইটোৰ ওচৰলৈ গৈছে। ঠিক গোটেই প্ৰবন্ধটো ঠিক তেনেকুৱা এটা এই কণাতনী ভাৱৰ কণাতনী অনুভূতি কণাতনী এটা উপলব্ধি কৰা যায়। মই মাত্ৰ শেষৰ ফাললৈ এটা কথালৈ আহিলোঁ, এইটো মানে একেবাৰে অভাৱনীয় ধৰণৰ এটা কথা। অম্বিকাগিৰি ৰায়চৌধুৰীৰ ব্যক্তিত্ব সিমানে তেখেতৰ কবিৰ কথাও কৈছে, কবি হিচাপে তেখেতৰ বিকৃত কথা দিছে, এইটো নহয় হাঁহি তামাচাৰ ভাগৰ জিৰোৱা গান, কিন্তু জীৱন মৰণ একাকাৰ কৰা অগ্নি বিনা গান, সেইবিলাক তেখেতে উল্লেখ দিছে। বা মোৰ জীৱন মৰণ মতি তুমি কি সুধানো কোনো বুলি ভাবি চাহে ৰখি, এইবিলাক বৰ্তমান উদ্ধৃতি আছে ইয়াতে। কিয় শূন্য কোনো জীৱনৰ তুমি পুণ্য তুলিকা বোলাই বোলাই কৰি দিছা দেখো পুৰণ, ই যে নৰনাৰায়ণ নৰনাৰায়ণ লাঞ্চিত হোৱা ভয়াৱহীয়া হেৰি গাইছিলে আমাৰ বিশ্বৰ, তেতিয়া সেই তেনেকুৱা তাৰে প্ৰতিধ্বনি। শেষৰ অনুচ্ছেদটো মই পঢ়িছোঁ, যোগী আৰু কমিছাৰ। আপোনালোক সকলোৱে জানে এইটো আমাৰ আৰ্থাৰ কৈছলৰ এখন কিতাপ আছিল, যোগী এণ্ড দ্য কমিছাৰ, 1945 চনত প্ৰকাশিত। যোগী আৰু কমিছাৰৰ অদ্ভুত সংমিশ্ৰণ, একাধাৰে দেশপ্ৰেমিক আৰু সৌন্দৰ্যকাৰী, ৰাজনীতিবিদ আৰু দাৰ্শনিক, কবি আৰু ক্ৰান্তিকাৰী, অতস্পৰ্শী আধ্যাত্মিকতা, বিশ্ব চৰাচৰৰ হৃদয়ত ভ্ৰান্তে ফুলক অচিন্দ্ৰীয় প্ৰেমৰ বাবে আকুতি, ধ্যান বিভূ মিষ্টিক ৰহস্যবাদী তন্ময়তা, দেহপ্ৰেমৰ অগ্নিস্ফুলিংগ, ঐকান্তিক সত্যাগ্ৰহ, এনে কিছুমান অসাধাৰণ বৈশিষ্ট্যৰ অধিকাৰী অম্বিকাগিৰি প্ৰকৃততে আছিল আমাৰ মাজত এজন টাইটান, শৃংখলিত প্ৰমেথিউ, প্ৰমেথিউ বাউণ্ড। উত্তৰ কালৰ পাকিস্তানৰ অম্বিকাগিৰিৰ ব্যক্তিত্বত পোহৰ পেলাবৰ কাৰণে পাকিস্তানৰ পৰা মানুহ এজন আহিছিল মুনিন বৰকটকী। উত্তৰ কালৰ পাকিস্তানৰ আদিম দীক্ষাগুৰু, একালৰ আমাৰ চাৰে জাহাজে আচ্ছা হিন্দুস্তান হাৱাৰা জাতীয় সংগীতৰ ৰচক, মহান দাৰ্শনিক কবি ছাৰ মহম্মদ ইকবালে ক'ৰবাত লিখিছিল, আই উইপ অন দ্য লোনলিনেছ অফ গড। তেখেতে সদায় স্মৃতি শক্তিৰ ওপৰতে ভৰসা কৰি পেলাই লিখিছিলে। মোৰ যিমানটো মনত আছে এই বাক্যটো আছিল, মাই হাৰ্ট বাৰ্নছ অন দ্য লোনলিনেছ অফ গড, মানে ঈশ্বৰ কেনে নিসংগ, মানে অকলে গোটেইখিনি কাম কৰি থাকিব লাগে। মাই হাৰ্ট বাৰ্নছ অন দ্য লোনলিনেছ অফ গড, ইয়াত মুনিন বৰকটকীদেৱে লিখিছে, মাই আই উইপ অন দ্য লোনলিনেছ অফ গড। ইকবালৰ নিচিনাই আধ্যাত্মবাদী, মৰমী, ৰহস্যবাদী, মানৱ শ্ৰেষ্ঠত্বৰ পূজাৰী, শক্তি আৰু বুদ্ধিৰ উপাসক, মহৎ কবি আৰু মহত্তৰ কৰ্মী অম্বিকাগিৰিৰ কথা মনত পৰিলে মোৰ ইকবালৰ সেই কথালৈ মনত পৰিছে। ঈশ্বৰৰ নিসংগতা উপলব্ধি কৰিব পৰা কবি ৰবীন্দ্ৰনাথ আছিল নে নাই নাজানো, কিন্তু অম্বিকাগিৰি ৰায়চৌধুৰী আছিল প্ৰকৃত অৰ্থত যোগী আৰু কমিছাৰ। ইকবালৰ পৰা পাকিস্তানৰ আজন্ম বিৰোধী অম্বিকাগিৰিয়ে প্ৰেৰণা পাইছিল নে নাই নাজানো, কিন্তু এই মহান কবি দাৰ্শনিক ৰাজনীতিজ্ঞজনৰ সৈতে অম্বিকাগিৰিৰ অদ্ভুত সাদৃশ্য লক্ষ্য কৰিলে অভিভূত হ'ব লাগে। অৱশ্যে মানে কথা এটা ক'বলৈ গ'লে আকৌ কিশোৰী আহিছে অৱশ্যে বুলি কৈছে, অৱশ্যে অৰ্ধ চুকী অৰ্ধ পেগান ছাৰ মহম্মদ ইকবাল আৰু ডেকাগিৰিৰ পাৰ্থক্য যে আকাশ পাতলৰ পাৰ্থক্য, সিও সঁচা। এনেকৈ ইয়াত সন্নিৱিষ্ট প্ৰায় গোটেইকেইখন ৰচন আছে, এই ঠিক অনুভূতিৰ এনেকুৱা জনা তুমি নিজৰ সৈতে সংগ্ৰামত তেখেত ৰত মুনিন বৰকটকী। সেইকাৰণে কৈছোঁ আমাৰ অসমীয়া প্ৰথম পাঠনৰ ইতিহাসত মুনিন বৰকটকী এটা অতি তাৎপৰ্যপূৰ্ণ মুহূৰ্ত, যি অৰ্থত আমাৰ ডক্টৰ বাণীকান্ত কাকতি নামঘোষাখন পঢ়িছিলে, নামঘোষা পঢ়ি পেলাই আমাৰ কবিৰ সেই নামঘোষাৰ পৰা একে বেলেগ নামঘোষা এখন সৃষ্টি কৰি দিলে। ঠিক তেনেদৰে অম্বিকাগিৰিৰ জীৱন আৰু কৃষিৰ বিষয়ে এই প্ৰবন্ধটিয়ে নহয়, অন্যান্য যিকেইখন ৰচনা আছে, বা আৰু এটা কথা, আমাৰ 1993 চনত তেখেত স্বৰ্গীয় হয় নৱেম্বৰ মাহত, আমি এখন
সুমিত্ৰিজয় দাস আমি মিলি পেলাই আমি কথা আলোচনীখন দিয়েছিলোঁ। কথাখন গৌৰী সদনত এখন উন্মোচন কৰা হ'ল আৰু উন্মোচন কৰাৰ পিছত আমি কেইজনমানে লৈ পেলাই আমি কথা পাতিলোঁ যে মুনীন বৰকটকীদেৱৰ গা বৰ অসুখ। তাত উমাকান্ত শৰ্মা তাত উপস্থিত আছিল, উমাকান্ত শৰ্মা চন্দ্ৰপ্ৰসাদ শইকীয়া। এই সমিতৰ গাড়ীত আমি আহিলোঁ, উমাকান্ত শৰ্মা চন্দ্ৰপ্ৰসাদ শইকীয়া মই, তাৰপিছত তাতে লিখি দিলোঁ স্বৰ্গীয় শ্ৰী মুনীন বৰকটকীদেৱৰ হাতত। তেখেতৰ তালৈ যেতিয়া গৈছোঁ তেখেত শুই আছে আৰু সেইটো এটা বৰ মৰ্মান্তিক এটা দৃশ্য। তেখেতে অকণমান কি কিবা এটা ক'লে কোন বুলি পেলাই আমি ক'লোঁ, কিন্তু সাৰ নাপালে। ওচৰতে টেনভিষ্টৰ ৰেডিঅ' এটা, আগতে আমাৰ দেউতাহঁতেও সদায় আহি টেনভিষ্টৰ ৰেডিঅ' এটা শুনিছিলোঁ, শুনি মই ক'লোঁ দেখিছোঁ গাড়ীৰ ওচৰতে টেনভিষ্টৰ ৰেডিঅ' এটা। তাৰ কিছুদিনৰ পিছতে তেখেতৰ পৰায়ণ হয়। যি কি নহওক, এই গোটেইখিনি কথা মনত পৰিছে। 93 চনলৈকে মানুহৰ খুব এটা সম্যক জ্ঞান নাছিল আমাৰ হেৰি তেখেতে কি কাম কৰিলে, কিমান কাম কৰি থৈ গ'ল, কিমান লিখিলে। কিন্তু এই ন্যাসৰ এই উদ্যোগত আজি সকলোৰে হাতে হাতে মুনীন বৰকটকী গ্ৰন্থ। আৰু ন্যাসক মই সেইকাৰণে অভিনন্দন জনাইছোঁ, বিশেষকৈ মীনাক্ষীৰ নিচিনা এজনী ছোৱালী থাকিলে বা আমাৰ মহেশ্বৰ নেওচাৰৰ ল'ৰা প্ৰণৱস্বৰূপ তেনেকুৱা এজন মানুহ থাকিলে এইবিলাকৰ একো চিন্তা নাই। গতিকে আমি আগতে নোপোৱা বহুতখিনি ৰচনা পিছলৈ পালোঁ মুনীন বৰকটকী ন্যাসৰ কল্যাণত। আৰু অকল এই অসমীয়া এইকেইজন বুলিয়ে নহয়, বাকী ইংৰাজী সাহিত্যৰ বিষয়ে লিখিছে, ৰুচ সাহিত্যৰ বিষয়ে লিখিছে, বিশেষকৈ আমাৰ 40 মিনিট গোলাগৰ বিষয়ে এনেকুৱা এখন অতি অনবদ্য ৰচনা গোলাঘাৰ কেলেগৰ বিষয়ে তেখেতে লিখা এইখন এখন গুৰুত্ব প্ৰকাশত ওলাইছিলে। এই গোটেইখিনি এতিয়া মুনীন বৰকটকী আহি গোটেইখিনি উলিয়াইছে আৰু তেওঁলোকক আকৌ মই নতুনকৈ অভিনন্দন জনালোঁ। আৰু মুনীন বৰকটকীক অসমীয়া ৰাইজৰ আগত নতুনকৈ পৰিচয় দিয়াৰ কাৰণে তেখেতসকল সদায় অভিনন্দন। এইখিনিকে কৈ মোৰ বক্তব্য সামৰণি মাৰিছোঁ। ধন্যবাদ।